নমস্কাৰ কি খবৰ আপোনালোকৰ এইকেইদিন যে ইমানেই গৰম পৰিছে ভাত পানী খাবলৈকে মন নোযোৱা হৈছে তাতে তেল আৰু মছলা দিয়া আতৰতেই নমস্কাৰ সেইবাবে মগু দালি আৰু বুট তিয়াই থৈছিলোঁ ভাবিলোঁ বইলকে বনাওঁ বুলি পেটেও অকণমান শান্তি পাব নহয় জানো বাৰু এয়া দালিখিনি বনাই ল'লোঁ লগতে স্কোৱাছ দাংবডি আলু আৰু বিলাহী দিছিলোঁ তাৰপাছতে বুটৰ চাটনি অকণমান ভোট জলকীয়া দি জ্বলা হোৱাকৈ লগতে মান ধনিয়া দি বনাই ল'লোঁ আৰু দালিখিনি ৰেডি হৈ গ'ল ওপৰত মান ধনিয়া কাটি দিলোঁ আৰু ধুনীয়াকৈ এনেকৈ চালাড অকণো কাটি ল'লোঁ তাৰপাছতে দালিত যিখিনি আলু দিছিলোঁ আলুখিনিৰো এটা ধুনীয়া পিটিকা কৰি ল'লোঁ তাৰপাছতে এই চালাডখিনিত অকণমান নেমু চেপি দিলোঁ খাবলৈ যে বৰ ভাল লাগে এনেকৈ বনোৱা চালাডখিনি তাৰপাছতে এয়া আজি মোৰ কমফৰ্ট ফুড মানে একদম মই বহুত ভাল পাওঁ এনেকৈ বইল খাই ৰেডি হৈ গ'ল তাৰপাছতে এয়া মানুহজনেও কেনেকুৱা হৈছে জান বঢ়িয়া হৈছে ৱাও ধুনীয়া হৈছে